পিকিবা, মই তোমাক নিবলৈ আহিছো। আজি তোমাৰ জন্মদিন নহয়, মই তোমাক লৈ যাম। ও পিকিবা, পিকিবা খাই পোৱালে। আজি পিকিবা জন্মদিনৰ কথা পিকিবাই পাহৰি আছে। আকৌ এবাৰ মাতো পিকিবাক। আপুনি বিচাৰিছিলে নহয় নাই দিয়া, একো কবলগীয়া নাই। সেই আচৰিতহে হৈছো কেৱল মই। সেই তুমি যে আজি সেই পিংকি জন্মদিনত সেই কেক বনালা ঘৰতে, আকৌ সেই পিংকি কাপোৰ কিনি দিলা, কথাটো কিনো? মই জানিছিলোৱে তুমি যে এইটো কুৱেশ্যন কৰিবা। তাৰমানে মই এতিয়া পিংকিক মৰম কৰিব নোৱাৰো। যেতিয়া পিংকিক মাৰধৰ কৰোঁ, তেতিয়া কবা যে মই পিংকিক মাৰধৰ কৰোঁ নিজৰ বুলি নাভাবো। আৰু আজি এতিয়া তাইৰ বাবে কেক বনাইছো, কাপোৰ কিনি দিয়াৰ বাবে এতিয়া সন্দেহ কৰিছা। নকৰা ভাল আছিলে এইবোৰ। হ'ব দিয়া নিধি, কেলেনো শংকৰ, এনেহে কৈছিলো তোমাক। ইমান সেই যোৱাবাৰ বাৰ্থডেচোন তুমি একো নকৰিলা পিংকিলে। এইবাৰ বাৰ্থডেত যে ইমানবোৰ কৈছা, সেইবাবেহে সুধিছিলো। কৈছা ভালে কথা বাৰু, পিংকিয়ে ভাল লাগিব, তাই মাকে মৰম কৈছে। আৰু তাইটো তোমাক ইমান দিনৰ পৰা নিজৰ বুলি ভাবে, তুমিহে নিজৰ কৰি ল'ব পৰা নাছিলা। এতিয়া আৰু লৈছা যিহেতু আৰু টেনচন নাই। মোৰ আমাৰ ঘৰখন এতিয়া সুন্দৰকৈ চলি যাব পাৰিবা, তাক সুখী পৰিয়াল হ'ব আৰু আমাৰ ঘৰখন। হ'ব, এতিয়া আৰু ইয়াত চেনি দিব নালাগে। বাৰ্থডে কাৰণে ৰুমটো সজাবলৈ আছে। মই বেলুনবোৰ ফুকাই থৈছোঁ বাৰু, তুমি গাঁঠি দিয়া গৈছোন, যোৱা। দেৰি হ'ব, আকৌ গধূলিলৈ সকলো মানুহ আহি পাব পাৰ্টিলৈ। মই আৰু বহুত কাম কৰিবলগীয়া আছে। ৰাজীৱ, তুমি সঁচাকৈ মোৰ কথাত ভুল গ'লা। তুমি ঠিকে ভাবিছিলা, মই পিংকিক এনে মৰম নকৰোঁ। নিশ্চয় ইয়াত মোৰ কিবা প্ৰফিট হ'ব লাগিব। প্ৰফিটটো হ'ব লাগিব। আৰু মোৰ প্ৰফিটৰ কাৰণে মই পিংকিক গাখীৰ দি গা ধুৱাবলৈও ৰেডি আছোঁ। আৰু এই বাৰ্থডে চেলিব্ৰেশ্যন পিংকিৰ মোৰ প্ৰফিটৰ কাৰণে আছে। তাই গমেই নাপাব মই কি হয় এইবোৰ কৰি আছোঁ, আৰু তুমিও গম নাপাবা। পিংকি, তোৰ আকৌ কি হ'ল হা? আজি তোৰ জন্মদিন নহয়, কেলৈ কান্দিছ আকৌ? মোৰ জন্মদিনত
চাই পেলাই মোক আৰু এতিয়া লাজ নিদিবি। আজি এই জন্মদিনটো মই তোৰ সুখৰ বাবে কৰিছোঁ আৰু আজিৰ পৰা তোৰ দিন ভাল হ'ব তই চাই থাক। আৰু মই তোক আজিৰ পৰা কেতিয়াও নামাৰ্ধ নকৰোঁ আৰু তোৰ লগত অন্যায় নকৰোঁ। মই কথা দিছোঁ, তই মোক মাফ কৰি দিছ, মোৰ বাবে সেয়াই বহুত। হ'ব দে এতিয়া তই গিফ্ট দিলি যিহেতু এইফালে আহ।